রঙিয়াত ভয়ঙ্কর কাণ্ড, সুদর ধন দিব নোৱাৰাৰ পৰিয়ালৰ শিশুক অপহৰণ, ঘটনা রঙিয়ার পিতাম্বর হাত বজালির, সুদর 1000 টাকা দিব নোৱাৰাৰ বাবে 4 বছৰীয়া কণমানিক অপহৰণ, ভগ্নীৰ বিয়াৰ বাবে দীপু কুমাৰে ধাৰলৈ লৈছিল ধন, সুদর বিনিময়ত গুখাই খাটার মুস্তাফ আলিয়ে দিছিল ধন, কিন্তু ঘৰুৱা অসুবিধাৰ বাবে পৰিশোধ কৰিব পৰা নাছিল এপ্ৰিল মাহৰ সুদ। এপ্ৰিল মাহৰ সুদ দিব নোৱাৰাত নাৰাজ মুস্তাফ আলী। বুধবাৰে পুৱাৰ ভাগত চোতালত খেলি থকাৰ পৰাই দীপলু কুমাৰৰ 4 বছৰীয়া কন্যাক অপহৰণ কৰে মুস্তাফ আলীৰ ভতিজাকে। দুপৰীয়া 12 বজাত কণমানি কন্যাক সমজাই থৈ যায় যদিও দি যায় প্ৰাণে মৰাৰ ভাবুকি। যদি কালি যদি ফুটে মানে যদি উঠে নেদে নহয় কোনোবা যাওক নকোনোবা যাওক মারিম বলে তেনেকৈ বোলে ভাবুকি দিছে। অবশেষত ভীতিগ্রস্ত হৈ দীপলু কুমাৰৰ পৰিয়াল কাষ চাপে রঙিয়া আৰক্ষীৰ। দীর্ঘদিন ধরে একাংশ হুদখুরে দরিদ্র লোকক সুদলৈ ধন দি হাৰাশাস্তি করার অভিযোগ উঠিছে, কিন্তু আরক্ষীর ভূমিকাকো সন্দেহর চকুরে চাইছে একাংশ সচেতন রাইজে। রঙিয়ার পৰা মহেন্দ্র কলিতা, রিপোর্ট, প্রাগ নিউজ।